তো নমস্কাৰ ৰাইজসকল, কি খবৰ আপোনালোকৰ সকলোৱে ভালনে? তো মোৰ আন এটি ব্লগলৈ আপোনালোকৰ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভাওনাখন হৈছে মৰিয়নী ন কছাৰী। ভাওনাখনৰ নাম বেদৱতী উপাখ্যান। মই তাত কৰিম বেদৱতী, আৰু তাতে আজি মোৰ এটা ভয়ংকৰ ঘটনা আপোনালোকক জনাই দিওঁ। আজি কালি ৰাতি মোৰ ভাওনা আছিল আপোনালোকৰ গমাৰী, আপোনালোকে দেখিছেই। তাৰপৰা আহি থাকোঁতে কি হ'ল, মই ভাইটিহঁতৰ সোমাইছিলোঁ। ভাইটিহঁতৰ সোমাই গোটেই দবাবিটা বৰষুণতে এফালে ভাওনালৈ দেৰি হৈছে কাৰণে আহি গ'লোঁ। আহি থাকোঁতে ৰাস্তাতে মানুহ এজনে অগা পিছা কৰি দিলে। মানুহ এজন স্কুটিৰ মুখৰ আগত ওলাই দিলে, চাইকেল লৈ পাৰ হৈ দিলে। মই মানুহজনক খুন্দা মাৰি দিলোঁ, ভয়ংকৰ এক্সিডেণ্ট, ময়ো সৰি পৰিলোঁ। আচলতে হেলমেটটো থকাৰ কাৰণে মই বাচি গ'লোঁ। আৰু সকলোকে মই অনুৰোধ কৰিছোঁ যে পিছত আপোনালোকেও যাতে কোনেও হেলমেট নিপিন্ধাকৈ স্কুটি নচলায়, সেইটো কাৰণে যে হেলমেটটো বহুত ছেফটি কৰে, বহুত ছেফটি। আজি মই নিজেই প্ৰমাণ পাইছোঁ যে মই মূৰটো দিয়ে পৰিছিলোঁ। হেলমেটটো থকাৰ কাৰণে মই অন্ততঃ বাচি গ'লোঁ। হেলমেটটো নথকা হ'লে মই হয়তো মোৰ মূৰচোৰ ফাটি গ'লহেঁতেন। ইজন মানুহৰ কিন্তু মোৰ বেক ছাইডে মূৰটো ফাটি গৈছে, মানে মই খুন্দা মাৰি দিলোঁ ন, দুখটো তেওঁ গাতে। আৰু সেইটো কাৰণে তেওঁ একো বিশেষ একো নক'লে, তেওঁ মোৰ স্কুটিখনত দাগ লাগিলে তেওঁ কৈছেহে, বৰঞ্চ মই একো কৰিব নোৱাৰোঁ, মই বাদ দিলোঁ আৰু। নহ'লেতো আৰু মোৰ মানুহজনলৈ বেয়াও লাগিছে অকণমান। বয়সে 45 মানৰ হ'ব, বেয়া লাগিছে মানে। তথাপিতো আৰু ঘৰলৈ আহি থাকোঁতে এনেকুৱা এটা হৈ গৈছে, মই মানে মোৰ এতিয়া আঁঠুটো আৰু আঁঠুৰ তলৰ চোৱা ইমানেই বিষাইছে, মানে কি ক'ম মানে মই আপোনালোকক। মই তাৰপিছত ভাওনা কৰিবলৈ মোৰ আজি মনেই নাছিলে একেবাৰে, কিন্তু এতিয়া ৰাইজখনক বিপদত পেলোৱা হ'ব। আৰু এইকেইটা ডেটত কোনো খালীও নাই কোনোবা এজনক পঠিয়াই দিবলৈ, আৰু ৰাইজখনেও বেয়া পাব মোক লৈ পেলাই, আশাও কৰিছে নিশ্চয়। সেইটো কাৰণে ওলাইছোঁ আৰু কষ্ট মষ্ট কৰিবৰ কাৰণে। ভৰিতে ভালেমান জেগাত আঘাত পালোঁ, এতিয়া কি কৰিম, উপায় নাই, ভাওনা কৰিবলৈ ওলাইছোঁ। কিন্তু আপোনালোকক সকলোকে মই অনুৰোধ কৰিছোঁ যে হেলমেট নিপিন্ধাকৈ আপোনালোকে কোনেও বাইক আৰোহণ নকৰিব, আৰু আপোনালোকে পাৰিলে বৰষুণত নচলাবই। ময়ো নচলাওঁ, মই কাণত ধৰিলোঁ আৰু হেলমেট মই নিপিন্ধাকৈ বাইক নচলাওঁ, আৰু মই বৰষুণত নচলাওঁ, মানে হাতখন পিছল হৈ থাকে ন। কিন্তু আজি বহুত কষ্টত ওলাইছোঁ, চাই থাকিব ৰাইজসকল। ঠিক আছে, আজি কি ব্লগ বনাব পাৰোঁ মোৰ ঠিক নাই। মোৰ জ্বৰ জ্বৰ লাগি গৈছে, গাটো বিষত, মানে এতিয়া বিষৰ বেজী এটা ল'বগৈ লাগিব, আৰু বেণ্ডেজ এটাও হয়তো মাৰি ল'ব লাগিব। সেইটো কাৰণে ৰাইজসকল, আপোনালোকক সকলোকে মই অনুৰোধ কৰিছোঁ, মোৰ অনুৰোধ ৰক্ষা কৰে যেন। এতিয়া বলক আমি যাওঁ মৰিয়নী অভিমুখে, চাই থাকিব আপোনালোকে। তো ৰাইজসকল, আহি মই পাই গ'লোহি মৰিয়নী, আৰু মৰিয়নী পাই পেলাই ইয়ালৈ গ'লোঁ হিতেশ্বৰ দাক। আজি বায়ন কৰিব, মুখ্য বায়ন এখেতেই বহিব, আৰু ভাওনা কৰিবলৈ নিমন্ত্ৰণ জনাইছিলে হিতেশ্বৰ দাহঁতে। হিতেশ্বৰ গাঁৱত হেৰি পাতিছিলে, ভাগৱত ব্যাখ্যা পাতিছিলে, অজস্ৰ মানুহ হৈছিলে বোলে, যথেষ্ট মানুহ। আৰু পৰিৱেশটো আপোনালোকে দেখিছে, মই আগতে ভিডিঅ'ত দেখুৱালোঁ, ভিডিঅ' ক্লিপটোত ইমানেই ধুনীয়াকৈ চাকি বন্ধে ইমান ধুনীয়া পৰিৱেশ এটা সৃষ্টি কৰিছে। আৰু আজি ভাওনাখনতো মই ইয়াত আগতে কৰিছোঁ, মই বহুত মানুহৰ ইয়াত ফুৰি ভাল লাগে, আৰু আজি কি হয় নাজানো, আশীৰ্বাদ কৰক। আজি একদম ভৰি লেঙেৰা ভৰিয়ে ভাওনা কৰিবলৈ ওলাইছোঁ আৰু, এক্সিডেণ্ট হ'লনি আজি ইয়াৰ। গতিকে ভগৱান আপোনালোকে কৃপা কৰক যে ভালকৈ সুন্দৰকৈ কৰিব পাৰে, আশীৰ্বাদ কৰক যাতে আৰু যাতে নহয় আৰু এনেকুৱা, আৰু যাতে মানুহ ৰখোন দিয়া আজি নিজে যি হৈছে আৰু। ঠিক আছে দিয়ক ৰাইজসকল, এতিয়া মেকআপ কৰোঁ, আৰু মেকআপ কৰাৰ পিছত মই দেখাই আছোঁ মেকআপ কেনেকুৱা হৈ আছে, ভাওনা কেনেকুৱা হয় সকলো আপোনালোকে কমেণ্টত জনাই থাকিব। ৰাইজসকল, মেকআপটো কৰি লওঁ, আৰু মেকআপত এয়া আমাৰ আজি মায়া কৰিব, আৰু ইয়াৰ ভিডিঅ'টি কেকা চেঞ্চ আগত দেখিছিলে, ই ভিডিঅ'টি আছিলে, মই মায়া আছিলোঁ, আজি এতিয়া কেকা চেঞ্চ। আৰু বহুজন এইবোৰ কিন্তু মই মেকআপ কৰি আজৰি, আমি মেকআপ কৰাই নাই, এতিয়া কৰোঁ দেই মেকআপ। আৰু আমাৰ এই কালিও লগ পাইছিলোঁ কুলক্ষণীয়াটোক, আজিও পাইছোঁ, কালি ইয়াক লগ পায় মোৰ এক্সিডেণ্ট হ'ল চাগে, ইয়াক লগ পাই চাগে মোক আজি এক্সিডেণ্ট হ'ল। মই বহুত আশীৰ্বাদ দিলোঁ, এইটো এখন আছিলোঁ দেই, মোৰ পৰিব লাগিছে সুশান্ত, খালি নপৰিলে ভগা চলাব নোৱাৰি, তেহেঁতৰ বাইকখন দামী বাইকখন ল'লে, লাখটকীয়া বাইকখন ল'লে, মোৰখন আৰু ছেকেণ্ড হেণ্ড বাইকখন চলাই চলাই, গৰু গাড়ীখন চলাই চলাই আহোঁতে আহোঁতে মই নাপাওঁহিয়ে নাপাওঁহি নাপাওঁহিয়ে নাপাওঁ, গতিকে মোক ক'বলৈ এইটো গুচি আহিলে, মানে কি হ'ল
মই প্যাসেঞ্জার হল ইয়াতে রাজধানী এক্সপ্রেস কোন হল আমি হুঙ্গালে পাই গলো এটা মুগা দুক বনিবা মই চলাইছিল হুঙ্গালে চলাইছিল হুঙ্গালে পালাই তো লাগা নিজগা দুক আর এই ফুলখরিয়া তো এইটো আহিলু কারণে মই ভরি এক্সিডেন্ট হল আর ইয়া কাজে মই দি আছো ভাল কেছো ঠিক আছে দিওক আছো হুঙ্গালে মেকআপ কৰি হবে নহলে তো রাইজ গল মই মেকআপ কৰি হৈ গল মেকআপ কৰা গল দেখা নহলে আর কিন্তু আজি দেখা নহলে আপোনাক দেখানো হলে এই কারণে যে মোট দেরি হল রালি হল আর আজ ভরি খুব বিকাই আছে এই কারণে মানে যেটা মানে কষ্ট করে মেকআপ টু করলি মো জ্বর ঠিক হয়েছে গে মানে বিপদে তো কেন কে ভাগ ভগবান মানে বাকি বাকি পাঠ উত্তর আছে যে মানে দেখাই আছে তুমি কাজে গুলি কইছিল কেটে নাই করছি কোন কোনে গলে এই গমনে পাই মই ভিডিও কৰি আছিল আজি এইখিলা আমার মঙ্গল সূত্র পাঠ ভাগর লাগে আছে ভাগর লাগে আজি এটা ডাঙর রেকর্ড 12 বছর নাচিস সূত্র এটা ডাঙর রেকর্ড সূত্র নাচুতে পাঁচবার কারেন্ট কইছে বেয়া পাব সমিতি মানুষ যদি ভিডিওটা দেখে বেয়া পাব কিন্তু আসলে সমিতি মানুষ কাছে সেটা দুঃখ নাই দুঃখ হয়েছে বিভাগত যদি যিজন ব্যক্তি আছে সেইজন ব্যক্তি অকমান দুঃখ যেহেতু জানিবই লাগে যে এই কথা কেনেকৈ কারেন্টও যাব পাৰে বুলি সেইকাৰণে অকমান দায়িত্ব লৈ পেলাই কিছুমান কাম কৰিব লাগে যিহেতু আমাক পয়সা দি পেলাই কোনোবাই মাতে গতিকে পয়সাটো বিনিময়ত আমি যদি পারফরমেন্সটো ভালকৈ দিব নোৱাৰো গতিকে সেইটো আমাৰ কাৰণে অকমান দিগদাৰো হয় বাকি এতিয়ালৈ এতিয়া খালি আশীর্বাদ দিয়ক আমাৰ চিন হোৱাৰ পিছত যাতে আৰু কাৰেণ্ট নাযায় চিন যাতে কণ্টিনিউ কৰিবলৈ পাওঁ আৰু বাকী পাৰ্টনাৰটো সুন্দৰ আছে আপোনালোকে সকলোৱে গমেই পায় ভিডিঅ' চাইছে মই দিছোঁ আগতেও আকৌ দিম আপোনালোকে চাব আৰু এয়া আমাৰ আজি মায়া হাজু গোটেই ভাৰিবোৰ হাজুৰ ময়ো হাজু ইয়ে লাষ্টত লেজি মানে ৰুলাৰো তেনেকৈ নচলে ই যেনেকৈ যায় কাম কৰে মোৰ দেৰিকৈ আছে আকৌ আজি গা ধুবলৈকে সোমাওঁতে দুঘণ্টামান কৰে ওলাই লওক তাৰপিছত আৰু এইফালে আমাৰ এই ভাৰিয়াসকল আছে গোটেইবাৰ ৰ'বা দেখাই আছোঁ আপোনালোকক ৰাইজসকল মোৰ দুটা কিতাপ চেঞ্জ হ'ল মানে ৰাণীটো হৈ গ'লোঁ গেৰুৱাও হৈ গ'ল মুনিঘৰতো এতিয়া মই বনবাসী আৰু মোৰ লগত আমাৰ আয়া ৰাণী জাৰি আছে পুৰা জাৰি আছে প্ৰথম কৈছে আৰু এয়া মোৰ প্ৰথম কৈছে এই ইনে কৈছে তাৰ নিজৰ স্ক্ৰিপ হয় এইটো এয়া মোৰ দেৱজিত আজি মোৰ হাজবেণ্ড মোকে বহুত সৰু তোমাৰ নামটো কি মোৰ নামটো অংশুমান অংশুমান হাজৰিকা প্ৰথম কৈছা নি ভাল মই সৰুতে লৈছিলোঁ এতিয়া ফাৰ্ষ্ট টাইম এয়া আজি প্ৰথম লগ পাইছিলোঁ তাক ভাওনা জগতত আৰু কৰি আছোঁ আৰু আজি ভৰি বিষতে চলাই আছোঁ কি হৈছে নাজানো আৰু শেষ হ'ব আৰু মানে আৰু কেইটামান চিন আছেগৈ তাৰপিছত দেখাইছোঁ আপোনালোকৰ কাহিনী চাই দেখাওক তো ৰাইজসকল ভাওনা এদায় কৰি এয়া ঘৰলৈ যাবলৈ লৈছোঁ আৰু আজি মানে চকুপনি ওলাই গৈছেগৈ ইমানেই বিষ মই ভিডিঅ' ভালকৈ বনোৱা নহ'লে তাৰপিছত যিকণ পাৰিছোঁ সেইকণ আপোনালোকৰ কাৰণে বনাইছোঁ কি কৰিছোঁ কি নকৰিছোঁ নিশাটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা হ'ল কি কথা ভিডিঅ'টো বনাব পাৰিছোঁনে নাই পৰা আপোনালোকে কমেণ্ট কৰি জনাব উৎসাহ দিব তেতিয়াহে মোৰ মনটো ভাল লাগিব ঠিক আছে ৰাইজসকল আৰু সকলোকে মই ধন্যবাদ জনাইছোঁ পুনৰবাৰ যে মোৰ ভিডিঅ'টো সকলোৱে চোৱাৰ বাবে আৰু ইমানখিনি মৰম যচাৰ বাবে আৰু তেনেদৰে আগলৈও যাতে মোৰ চেনেলটো আগুৱাই নিয়ে তাৰে মই কামনা কৰিছোঁ তো আজিলৈ শুভৰাত্ৰি ধন্যবাদ জনাইছোঁ সকলোকে শুভৰাত্ৰি বাই বাই আকৌ লগ পাই আছোঁ কাইলৈ আছে ভাওনাৰ সৰু পথাৰ তালৈ যাওঁতে কেনেকুৱা হয় দেখুৱাই থাকিম কাইলৈ ভাওনা কৰিব পাৰোঁ নোৱাৰোঁ ঠিক নাই এতিয়া ভৰি আজি যি বিষাইছে মই কাইলৈ ৰাতিপুৱাই ঠিক কাইলৈ ভাওনা কৰিব পাৰোঁ নে নোৱাৰোঁ ঠিক আছে বাৰু দিয়ক ৰাজকল বাই বাই